Raunak Ali Hazarikak, Nyayik Jimmalai Preron Korahose. Arokir Abedon Nakos Bikhe Khadalator. CM Vigilance Saridin or Jimmat Bisarisil Raunak Ali Hazarika. Nilambito DIG Gorakir Jamin Abedon Nakos Korahose. Karagarot Raunak Ali Hazarika Kutapusar Babe, Totaruki Kuhoka, Onomoti Diahose. Ohus Totar Hondorvo, Todontor Babe, Digipik Nirdek Diahose. Ayotko Odik Hompoti Tokar of Vijugot, Nilombon Korahosil, DIG Gorakik. Raunak Ali Hazarikak Nyayik Jimmalai Preron Korahose. Arokir Abedon Nakos Bikhe Khadalator. CM Vigilance Saridin or Jimmat Bisarisil Raunak Ali Hazarikak. Nilambito DIG Gorakir Jamin Abedon Nakos Korahose. Karagarot Raunak Ali Khudhapusar Babe Todaroki Kuhok Onomoti Diahose. Ohustota Hondorvo Todontor Babe Digipik Nirdek Diahose. Ayotko Odik Hompoti Tokar of Vijugot. Nilombon Korahosil DIG Raunak Ali Hazarikak. Namaskar. Yes, City 18 Studio Mark Kripanjal Prasmonkhi. Pratham to cover Filobarir. He quite opomanok loi, Filobarit econ Bihal Rajova Hoba onustito hole, tiki. Kintu, Kulu Hornal Graham to come Mimankat, Uponito Hoban Warile, Hobato posted he cocky quite, Tota Hikarti, Tota Dolioneda. Rohahonor Luku posted Toka Hobakonot, he quite Goraki Hikarti, Antu Lobuli by Jokova Hotonato Honderfo, Stristi Hoti Bro, Bagbitonta. News 18 এই ভয়ংকৰ কাণ্ড পুহৰলৈ অনাৰ পিছতে আজি অনুষ্ঠিত কৰা হৈছিল এই ৰাজহুৱা সভাখন কিন্তু সভাখনত শিক্ষয়িত্ৰী গৰাকীক অপমান কৰাৰ ঘটনাৰ পৰিৱৰ্তে সভাৰ সভাপতি কোন হ'ব তাক লৈহে কিছু সময় ধৰি সৃষ্টি হয় এক বিশৃংখল পৰিস্থিতি সভাখনত বিদ্যালয়খনে লোৱা মাছুল সন্দৰ্ভত আলোচনা হয় প্ৰায় 3 ঘণ্টা ধৰি চলা এই সভাত দুই পক্ষই বুজাবুজিলৈ আহে যদি দুখী ছাত্র নেতা সন্দৰ্ভত গ্ৰহণ কৰে নমনীয় স্থিতি যেটো কথা একাংশ লোকৰ মনত সৃষ্টি কৰিছে তীব্র অসন্তুষ্টি নিশ্চিত ৰূপতে খবৰটোৱে এতিয়া সোশ্যাল মিডিয়া উৰফে সংবাদ মাধ্যমত যথেষ্ট খলকনি তুলিছে শিক্ষয়িত্ৰী এগৰাকী আছো লৈছিল ছাত্ৰ-ছাত্ৰীৰ ওচৰত সেই ঘটনাক লৈহে দিয়া হৈছিল এই সভাখন কিন্তু সভাখনত নমনীয় স্থিতি গ্ৰহণ কৰিলে সভার লোকসকলে বা কর্তৃপক্ষ শিক্ষয়িত্ৰী অপমানক লৈ ফিলোবাৰীত এখন ৰাজহুৱা বিখাল সভা আয়োজন কৰা হল ঠিকে কিন্তু কোনো ধৰণৰ গ্ৰহণযোগ্য মীমাংসাত উপনীত হ'ব নোৱাৰিলে সভাত উপস্থিত থকা শিক্ষক শিক্ষার্থী তথা দলীয় নেতাসকলে প্ৰশাসনৰ লোক উপস্থিত আছিল সভাখনত শিক্ষার্থীৰ সন্মুখত শিক্ষয়িত্ৰী গৰাকী আঠু লবলৈ বাধ্য কৰা এই ঘটনাটো সন্দৰ্ভত তীব্ৰ বাকবিতণ্ডাৰ সৃষ্টি হৈছিল যেটো নিউজ 18 আহি আনিছিল পুহৰলৈ আৰু তাৰ পিছতে অনুষ্ঠিত হৈছিল ৰাজহুৱা সভাখন কিন্তু সভাখনত শিক্ষয়িত্ৰী গৰাকীক অপমান কৰাৰ ঘটনাৰ পৰিৱৰ্তে সভাৰ সভাপতি কোন হ'ব তাক লৈহে কিছু সময় ধৰি সৃষ্টি হয় এক বিশৃংখল পৰিস্থিতি সভাখনত বিদ্যালয়খনে লোৱা মাছুল সন্দৰ্ভতো আলোচনা হয় প্ৰায় 3 ঘণ্টা ধৰি চলা এই সভাত দুয়োপক্ষই বুজাবুজিলৈ ঠিকে আহে কিন্তু দুখী ছাত্ৰ নেতা সন্দৰ্ভত গ্ৰহণ কৰে নমনীয় স্থিতি যিটো কথাই একাংশ লোকৰ মনত এতিয়া সৃষ্টি কৰিছে তীব্র অসন্তুষ্টি মূল বিষয়বস্তুটোৱে হল আসলে সভাপতি আসনখনক লৈ মূল কথাটো হৈছে যে ৰাইজে বিচাৰিছিলে যে ৰাইজৰ মাজৰ হেতু ৰাজহুৱা সভা হেভাবে ৰাইজৰ মাজৰ পৰা কোনোবা এগৰাকী সভাপতি হওক আৰু তাৰ বাবে ফিলোবাৰী হাইস্কুলৰ প্ৰাক্তন প্ৰধান শিক্ষক জ্যেষ্ঠ ব্যক্তি দূৰ্ণচাৰিঙা ফুকন ছাৰৰ নামটো ৰাইজৰ ফালৰ পৰা প্ৰস্তাৱ কৰিছিলে কিন্তু ফিলোবাৰী কনিষ্ঠ মহাবিদ্যালয়ৰ গভৰ্ণিং বডি আছিলে এতিয়া নতুনকৈ যে আমাৰ ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল হল তাৰ গভৰ্ণিং বডি এতিয়ালৈকে গঠন হোৱাই নাই ফিলোবাৰী কনিষ্ঠ মহাবিদ্যালয়ৰ গভৰ্ণিং বডিৰ যিগৰাকী প্ৰেছিডেণ্ট সভাপতি তেখেতে তাৰমানে আজি সভাখন সভাপতিত্ব কৰিমেই বুলি তেখেতে আকুৰ গোচকে ধৰিছে আৰু ৰাইজে প্ৰস্তাৱ কৰা মতেও তেওঁ মানি নলয় আৰু যেতিয়া দূৰ্ণচাৰিঙা ফুকন ছাৰক ৰাইজে সভাপতি পাতিব বিচাৰিলে তেতিয়া তেখেতে মানে মঞ্চ এৰি পিনে তেওঁ গুচি গৈছে তাৰপৰা যি কি নহওক ৰাইজে অৱশেষত তেখেতক তেখেতে যেতিয়া আকুৰ গোচকে লাগিলে ৰাইজে মানি ললে ঠিক আছে আপুনিয়ে কৰক আমি সকলোৱে সুমীমাংসা বিচাৰিছোঁ কিন্তু সভাপতি হয়ে এনেকুৱা ধৰণৰ কিছুমান তেওঁ ৰুলিং দিলে যিখিনি ৰুলিঙক লৈ পিনে ৰাইজ আকৌ বিতুষ্ট হৈ পৰিছিলে আমি বিচাৰোঁ এটা সুমীমাংসাহে হ'ব লাগে
আপনি কি আপনি যোগ্য আছে আপনি তো আপনার পরিবার না আপনি পরিচালনা করতে পারবেন না আপনি কি আছে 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 আপনি কি আছ